বৰ্তমান সময়ত ভাৰতৰ মোবাইল ফোনৰ যিটো মাৰ্কেট আছে, এই মাৰ্কেটখন সম্পূৰ্ণ চাইনিজ ফোনেৰে ভৰ্তি হৈ গৈছে। এইটো আপুনিও জানে আৰু ময়ো জানো। চ' আজিৰ এই ভিডিঅ'টোত মই 5টা এনেকুৱা ফোন দেখাম, যিকেইটা 10,000ৰ ভিতৰত হ'ব, কিন্তু চাইনিজ ফোন নহয়। কাৰণ সম্পূৰ্ণ চাইনিজ ফোনেৰে ভৰ্তি হৈ গৈছে আৰু এতিয়াতো বৰ্তমান চাইনিজ ফোন, চাইনিজ প্ৰডাক্টটো বয়কট কৰাৰ কথা চলি আছে। কথা চলি মানে কি ইমপ্লিমেণ্টটো হৈ গৈছে। চ' আমিও আমাৰ দ্বাৰা এইবোৰ বস্তু বয়কট কৰিব লাগে। চ' সেইকাৰণে মই আপোনালোকৰ মাজলৈ 5টা নন চাইনিজ ফোন লৈ আহিছোঁ। এই ফোনকেইটাৰ আপোনালোকে স্পেচিফিকেশ্যন ভাল পাব। এনেকুৱা নহয় যে মই যিকোনো ফোন উঠাই লৈ আহিছোঁ। ভাল ফোন আছে, স্পেচিফিকেশ্যন ভাল আছে। চ' আপোনালোকে যদি ইচ্ছা কৰে এই ফোনকেইটা কিনিব পাৰে। আৰু কিছুমান আপোনালোকে মানে এটা মিডিয়াম লেভেলত PUBG খেলিব পাৰিব। এনেকুৱা নহয় যে প্ৰ' লেভেলৰ, মিডিয়াম লেভেলত আপোনালোকে PUBG খেলিব পাৰিব। আৰু কিছুমান ফোনৰ কেমেৰা যথেষ্টখিনি ভাল আৰু কিছুমানৰ চেল্ফিও ভাল। মেক্সিমাম আপুনি 8 মেগাপিক্সেলৰ চেল্ফি পাব। ইয়াতকৈ আপুনি বেছি মানে বিচাৰিব নোৱাৰে, কাৰণ প্ৰাইজৰো এটা কথা আছে। ইয়াৰ বাহিৰেও আপুনি তাত ৰেম 3GBৰে পাব আৰু কিছুমানত এটা দুটা ফোন আছে চাগে তাত 4GB পাব পাৰে। চ' দেৰি নকৰি ভিডিঅ'টোলৈ আগবাঢ়ো। চ' আমাৰ লিষ্টখনৰ প্ৰথম ফোনটো হ'ল Asus Zenfone Max Pro M1। এতিয়া যিবিলাকে ক'ব বিচাৰিছে যে Asus এটা চাইনিজ কোম্পানী হয়, তেন্তে আপোনালোকে চাই লওক, Asus এটা টাইৱানৰ কোম্পানী হয়। আৰু যিবোৰে ক'ব বিচাৰে যে টাইৱান চাইনাৰ হয়, তেন্তে আপুনি কি কৰি আছে? আপুনি নিউজ চাইনে নাই? एकदम इन्होंने वक्त बदल दिया, जज्बात बदल दिए, जिंदगी बदल दी। ओ भाई, मारो मुझे, मारो मारो मुझे, मारो मारो। नहीं, ये मजाक हो रहा है। एक सेकंड यार, मजाक हो रहा है। চ' বাৰু যিয়ে নহওক, ইয়াতে আপুনি 5.99 ইঞ্চৰ ফুল HD প্লাছ ডিছপ্লে পাই আছে। চ' ফুল HD প্লাছ ডিছপ্লে চাওক, সেইকাৰণে মই নাম্বাৰ 1ত ৰাখিছোঁ। আৰু লগতে 5000 mAhৰ ইউজ বেটেৰী পাব। তাৰ লগতে আপোনাৰ 3GB ৰেম আৰু 13 মেগাপিক্সেল প্লাছ 5 মেগাপিক্সেল ৰিয়াৰ কেমেৰা, মানে পিছ চাইডৰ কেমেৰা, আৰু 8 মেগাপিক্সেল চেল্ফি কেমেৰা পাব। চ' কেমেৰাও ঠিক ঠাক আছে। এইটো প্ৰাইচত আপুনি ঠিক ঠাক পাব কেমেৰা। আৰু 1.8 GHz আপুনি কোৱালকম স্নেপড্ৰেগনৰ 636 অক্টাকৰ প্ৰচেছৰ পাব। চ' প্ৰচেছৰো ডিচেণ্ট ভাল, আপুনি PUBG মোটামুটি খেলিব পাৰিব। আৰু লগতে 3GB ৰেম, 4GB ৰেম আৰু 6GB ৰেমো আছে। লগতে আপুনি প্ৰাইচটো বেছি হৈ যাব, কিন্তু 3GB ৰেমত আপুনি 10,000ৰ তলত পাব। 4GB ৰেমো চাগে এতিয়া যিটো প্ৰাইম ডে চেল আহি আছে এমেজনৰ, তাতে আপুনি কমত পাব। চ' এইখিনিয়ে এই ফোনটোৰ হাইলাইট ফিচাৰ আছিল। ইয়াতকৈ যদি আপুনি বেছি ফিচাৰ বিচাৰিছে, তেন্তে আপুনি চাইনিজ ফোনলৈ যাব পাৰে। যদি আপুনি প্ৰকৃত দেশ ভক্ত হয়, যদি চাইনিজ একদম আপুনি মানে নেক্সট ফোন এটা আপুনি নন চাইনিজ ব্ৰেণ্ডৰ কিনিম বুলি ভাবিছে, তেন্তে এই ফোনটো আপুনি ল'ব পাৰে, যদি আপোনাৰ প্ৰাইচ ৰেঞ্জৰ ঠিক ঠাক আছে। নেক্সট আৰু 4টা ফোন চাই লওক, সেইকেইটাও ভাল প্ৰচেছাৰৰো আছে, মিডিয়াটেকৰো কেইটামান প্ৰচেছাৰো আছে। চ' ভাল প্ৰচেছাৰো আছে, যিকেইটাত আপুনি PUBGও ভালকৈ খেলিব পাৰিব। চ' নেক্সট ফোনটোলৈ আহোঁ আমি। চ' আমাৰ নেক্সট ফোনটোৰ নাম হ'ল Samsung Galaxy M01s। এই ফোনটো বেছি পুৰণা নহয়, কেইদিনমান আগতে ৰিলিজ হৈছে। আৰু ইয়াতে আপুনি 6.20 ইঞ্চ ডিছপ্লে পাব, যিটো আপুনি ফুল HD নাপায়, HD প্লাছ ডিছপ্লে পাব। আৰু মিডিয়াটেক Helio P20T প্ৰচেছৰ। চ' প্ৰচেছৰটো ভালেই, আপুনি ডিচেণ্ট চাই প্ৰচেছৰ এটা পাব। Asusতকেতো এইটো প্ৰচেছৰ ভালেই, কিন্তু মিডিয়াটেকৰ প্ৰচেছৰ আপোনালোকেতো জানে অলপ চলপ গৰম হয়েই। ইয়াৰ পিছত আপোনালোকে 8 মেগাপিক্সেলৰ চেল্ফি কেমেৰা পাব, তাৰ লগতে 13 মেগাপিক্সেল আৰু 2 মেগাপিক্সেলৰ ৰিয়াৰ কেমেৰা পাব। ৰেম হ'ব 3GB, ষ্ট'ৰেজ 32GB, কিন্তু আপুনি Android 9 আউট অফ দ্য বক্স পাব। আৰু বেটেৰী 4000 mAh। চ' স্পেচিফিকেশ্যনখিনি ঠিকে আছে। আপুনি যদি ল'ব বিচাৰে এই ফোনটো ল'ব পাৰে, মই ৰেকমেণ্ড কৰিম, কাৰণ 4000 mAh এটা ভাল বেটেৰীয়ে হয়। আৰু বৰ্তমান কেইদিনমান আগতে লঞ্চ হৈছে, আৰু যিটো অপাৰেটিং চিষ্টেম Android 9 আছে, চ' এইটো ভালেই হয়। চ' আপুনি এইটো ৰেকমেণ্ড কৰিব পাৰে। ইয়াৰ পিছত আমাৰ নেক্সট ফোনটো হ'ল Nokia 5.1 Plus। যদি আপোনালোকৰ Nokia ফোন ইউজ কৰিব ইচ্ছা আছে, 10,000ৰ ভিতৰত এইটো এটা বেষ্ট ফোন হৈ যায় Nokiaৰ ফালৰ পৰা, কাৰণ Nokia দামী ফোন বনোৱাৰ কাৰণে বিখ্যাত হৈ আছে আৰু ফোনবিলাক ভালো নহয়। কিন্তু এই ফোনটো আপোনালোকে চাইনিজ ফোনৰ বিপৰীতে ব্যৱহাৰ কৰিব পাৰে। চ' মই আপোনাক স্পেচিফিকেশ্যনবোৰ কৈ দিছোঁ। ফিংগাৰপ্ৰিণ্ট চেঞ্চৰ আছে, Android Oreo আউট অফ দ্য বক্স পাব, মানে Android Oreo ফোনটোত আছে। আৰু 5.84 ইঞ্চৰ HD প্লাছ নটচ ডিছপ্লে হয়। আৰু 13 মেগাপিক্সেল প্লাছ 5 মেগাপিক্সেলৰ ৰিয়েৰ কেমেৰা, মানে ডুৱেল কেমেৰা 13+5, আৰু 8 মেগাপিক্সেলৰ ফ্ৰণ্ট কেমেৰা আছে। ইয়াৰ পিছত আপোনালোকে 1.8 GHzৰ মিডিয়াটেক Helio P60 অক্টাপ্ৰ প্ৰচেছৰটো পাব। এইটো এটা ভালেই প্ৰচেছৰ হয়। এইটো প্ৰাইচত মানে এইটো প্ৰচেছৰ পোৱাটো ভালেই, নন চাইনিজ হিচাপে দেই। চাইনিজ ফোনত আপোনালোকে ভাল প্ৰচেছৰ পাব, কিন্তু আমি চাইনিজকো ৰেকমেণ্ড কৰা নাই, আমি চাইনিজ ল'ব নিবিচাৰোঁ। এতিয়া কিবা এটা পাবৰ কাৰণেতো কিবা এটা হেৰুৱাব লাগিব, অলপমান পাৰফৰ্মেঞ্চ আমি ল' কৰিবই লাগিব। চ' আপোনালোকে 3GB ৰেম পাব আৰু 32GB ষ্ট'ৰেজ পাব। আৰু ষ্ট'ৰেজ বঢ়াব পাৰে 400GB লৈ, ইমান যদি বঢ়াব খুজিছে বঢ়াব পাৰে। কিন্তু বেটেৰীটো অলপ কম হৈ যায়, 3060 mAh বেটেৰী। চ' অলপ কম হৈ যায়, কিন্তু নকিয়াৰ ব্ৰেণ্ডটো চাই ইউজ কৰিব পাৰে। চ' এই ফোনটো আপোনালোকে ফ্লিপকাৰ্টত পুৰা
10,000 টকাত মানে 9,999 টকাত পাই যাব মানে 10,000 টকাতে পাই যাব সো আপোনালোকৰ যদি ইচ্ছা আছে এই ফোনটো ল'ব পাৰে ইয়াৰ পিছত আমাৰ নেক্সট ফোনটো Asusৰে হয় এটো হল Asus Zenfone Max M2 Max Pro নহয় only Max M2 এটোত আপোনাৰ ফিংগাৰপ্ৰিন্ট সেন্সৰ আছে Android Oreo 8 আউট অফ দা বক্স পাব ডিসপ্লেখন অলপ ডাঙৰ আছে 6.20 ইঞ্চৰ HD+ ডিসপ্লে হয় আৰু 13+2 মেগাপিক্সেলৰ ডুৱেল কেমেৰা ৰেয়াৰ আছে আৰু 8 মেগাপিক্সেলৰ ফ্ৰন্ট কেমেৰা ইয়াৰ লগতে আপোনালোকে Snapdragon 632 অক্টা-কোৰ প্ৰচেছৰ পাই যাব আৰু 3GB RAM 32GB ষ্টৰেজ এখিনি নৰমালে আৰু আপোনালোকে 2TB লৈ ষ্টৰেজ বঢ়াব পাৰে এটো কোনে বঢ়াব আৰু কিন্তু বেটাৰীটো ভাল আছে 4000 mAh ৰ বেটাৰী আৰু 4G বাকি সবতে 4G পাবই ডুৱেল সিম লগাব পাৰে এইবিলাক সব পাবই সো এই ফোনটোৰ প্ৰাইস আপোনাৰ মোটামুটি 9000 পৰে গৈ আপোনাৰ যদি ইচ্ছা আছে তেন্তে এই ফোনটো ল'ব পাৰে ইয়াৰ পিছত আমাৰ নেক্সট ফোনটো হল Panasonic Eluga Ray 700 এই ফোনটো আসলে অলপ পুৰণা ফোন হয় বাট মই 10000 ৰ ভিতৰত এটো ফোন ৰেকমেন্ড কৰিব বিচাৰো বিকজ এটোত আপোনালোকে 5000 mAh ৰ বেটাৰী পাই যাব 3GB RAM আছে আৰু প্ৰচেছৰটো MTK মানে MediaTek 6753 প্ৰচেছৰ পাই যাব সো এটো এটা মানে ম্যাক্সিমাম এটা মিডিয়াম ৰেঞ্জৰ প্ৰচেছৰ হয় যেটো আপুনি ইউজ কৰিব পাৰিব PUBG কিন্তু খেলিব নোৱাৰে যদি আপোনাৰ মা দেউতাই ফোনটো ল'ব বিচাৰে তেন্তে এনে ধৰণৰ ফোন এটা ল'ব পাৰে 13 মেগাপিক্সেল ৰিয়েল মানে এটা কেমেৰা আছে পিছ সাইডে আৰু ফ্ৰন্ট সাইডে এটা কেমেৰা আছে কিন্তু দুইটা 13 আৰু আপুনি 5.5 ইঞ্চৰ ফুল HD+ ডিসপ্লে IPS ডিসপ্লে পাব আৰু Android Nougat 7 পাব সো Android টো অলপ পুৰণা হৈ যায় সো ইয়াৰ বাহিৰে আপুনি ফোনটো ঠিকঠাক পাই যায় আৰু Panasonicৰ হয় যেটো চাইনিজ নন চাইনিজ ফোন হয় সো আপুনি এটো ৰেকমেন্ড কৰিব পাৰে সো আমাৰ লিষ্টখনৰ পাঁচটা ফোনটো আপোনালোকক দেখালো মই আৰু এটা ফোন আপোনালোকক ৰেকমেন্ড কৰিব বিচাৰো এটো Motorola ফোন হয় যিবিলাকে গম নাপায় মই তেওঁলোকক ক'ব বিচাৰো যে আগতে Motorola চাইনিজ কোম্পানী নাছিল বাট Motorola Lenovo কিনি ললে আৰু Lenovo টো চাইনিজ কোম্পানী হয় সো আপোনালোকে মানে Motorola এক্সট্ৰা কৈ আছে বাট চাইনিজ Lenovo মানে চলাইছো এতিয়া এটো আপোনালোকৰ লগত কথা যে Motorola আপোনালোকে প্ৰেফাৰ কৰিব বা নকৰে সেইকাৰণে মই 5 নম্বৰৰ পৰা এক্সট্ৰাকে ৰাখি দিছো Motorola সো মই আপোনালোকক স্পেসিফিকেশনটো কৈ দিছো Motorola এই ফোনটোত আপোনালোকে 9000 ৰ ভিতৰতে পাব আৰু 4GB RAM পাব সো এইকাৰণে মই ভাবিছো যে এটো আপোনালোকক দেখাই দিও MediaTek Helio P35 প্ৰচেছৰ পাব যেটো বহুতেই ভাল প্ৰচেছৰ আৰু PUBG টো আপুনি বহুত ভালকে খেলিব পাৰিব তো ইয়াৰ বিপৰীতে 16 মেগাপিক্সেল 2+2 মেগাপিক্সেল +2 মেগাপিক্সেল মানে তিনিটা কেমেৰা থাকিব পিছফালে তিনিটা কেমেৰা 16+2+2 আৰু তাৰ বিপৰীতে 4GB RAM 64GB ষ্টৰেজ আৰু ফ্ৰন্ট কেমেৰা 8 মেগাপিক্সেলৰ আৰু বেটাৰী হল 5000 mAh মানে ভালে বেটাৰী আৰু Android 9 আউট অফ দা বক্স পাব সো গুটেখিনি ঠিকে আছে বাট মেইন প্ৰবলেমটো হল Lenovo সো এটো আপোনালোকৰ লগত কথা এটা আপোনালোকে কেনে ধৰণৰ প্ৰেফাৰ কৰে Motorola কি হিচাপে ভাবে বাট মই কোনো মানে ফোর্স নকৰো এটো ফোনৰ ক্ষেত্ৰত সেইকাৰণে মই এক্সট্ৰাকে ৰাখিছো ফোনটো সো ফোনৰ লিষ্ট কেটাটো কোৱা হে গল যদি ফোন কেটা চাই ভাল পালে বা মই দেখুৱা ফোন কেটা যদি আপুনি কিনিম বুলি ভাবিছে তেন্তে ভিডিওটো লাইক কৰি দিব চেনেলটো সাবস্ক্ৰাইব কৰি দিব আৰু কমেন্টত মোক নিশ্চয় জনাব যে আপোনাৰ সবতকে ভাল লগা ফোনটো কোনটো আছিল আৰু যদি মই কিবা ফোন মিস কৰি দিছো এই লিষ্টখনত তেন্তে মোক কমেন্টত জনাবলৈ নাপাহৰিব সো ভিডিওতে এটা সামৰণি মাৰিলো আশা কৰিছো আপোনাৰ দিনটো শুভ হওক ঘৰতে থাকক ষ্টে সেফ ষ্টে হেলদি এন্ড গুড বাই